বৰ্তমান সমগ্ৰ পৃথিৱীৰ লগতে আমাৰ দেশ ভাৰতৰো অৱস্থা একেবাৰেই শোচনীয় ঠিক তেনেদৰে আমাৰ জননী অৰ্থাৎ আমাৰ মাতৃভূমি অসমৰো অৱস্থা একেবাৰেই শোচনীয় সৌ সিদিনালৈকে আঙুলিৰ মূৰত গণিব পৰা এই মহামাৰী ৰোগীৰ সংখ্যা আজি এতিয়ালৈকে বাইষত হৈছে আক্ৰান্তৰ সংখ্যা ঠিক তেনেদৰে ভাৰতৰো প্ৰায় দ্ৰুত গতিত আক্ৰান্তৰ সংখ্যা ষাঠি হাজাৰৰ ওপৰত গৈ আছে মৃতকৰ সংখ্যা খুব সম্ভৱতঃ দুই হাজাৰৰ ওচৰাচৰি তাকেই ভাবিলে কিবা মনটো বেয়া লাগি যায় এনেকুৱাও অনুভৱ হয় আমি শেষত গৈ গৈ আমি ফাইনেলখনত হাৰি যাম নেকি চেম্পিয়ন হোৱাৰ পৰা বঞ্চিত হৈ যাম নেকি কিন্তু তথাপিতো এটা তুলনামূলক কৰিলে ভাল লাগে যে কিছু দেশৰ তুলনাত আমাৰ জনসংখ্যাৰ হিচাপত আমাৰ ইয়াত আক্ৰান্ত তথা মৃত্যুৰ সংখ্যা এটা সুস্থ অনুপাতত বা এটা আমাৰ মনে ভাল লগা অনুপাতে তাত আছে বাৰু সেইটোও গম পাইছোঁ কিন্তু তথাপিও আমি আমাৰ সকলোৰে কাম্য যে পৃথিৱীৰ এই মহামাৰীৰ ইয়াতে অন্ত হওক যিখিনি ৰোগী আক্ৰান্ত হ'ল সংখ্যাটো ইয়াতে সমাপ্ত হওক আৰু যিখিনি এই মহামাৰীত মৃত্যুবৰণ কৰিলে সংখ্যাটো ইয়াতে যেন সমাপ্ত হয় ভাবিলে দুখ লাগে অসমত সেইদিনালৈকে যোৱা দহ দিন আগলৈকে আমাৰ ইয়াত আক্ৰান্ত ৰোগীৰ সংখ্যা আছিল তেনেই তাকৰ কিন্তু শেহতীয়াভাৱে আজিলৈকে প্ৰায় বাইষট্টিজন এই মহামাৰীত আক্ৰান্ত দিনক দিনে আমাৰ সমস্যাবোৰ যেন বাঢ়ি গৈ আছে কিন্তু ইমানৰ পিছতো আমাৰ অৰ্থাৎ আমাৰ সমাজৰ একাংশৰ গা লৰাই নাই সেইবিলাক কথা ভাবিলে দুখ লাগে কিন্তু কি কৰিব উপায় নাই আমি সাৱধানে চলিবই লাগিব নিজকে বচাই পৰিয়ালক বচাই আমাৰ দেশখনক বচাবই লাগিব আমাৰ এই সুন্দৰ জন্মভূমিখনক বচাই ৰাখিবই লাগিব কাৰণ জীৱনটো ইমান অনুপম যিমান জীৱন ইমান অনুপম এই সুন্দৰ জীৱনক আৰু দুনাই হয়তো নাপাবও পাৰোঁ গতিকে এই জীৱনকালতে আমি প্ৰাণ ভৰি আমাৰ এই দিনবোৰ উপভোগ কৰিব লাগিব গতিকে আমি সকলোৱে কামনা কৰিছোঁ ভগৱানৰ ওচৰত আল্লাৰ ওচৰত গদৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ প্ৰণীপাত জনাইছোঁ অন্তকৰণেৰে এই মহামাৰী আমাৰ এই পৃথিৱীৰ পৰা সোনকালেই মৰিখন হওক মই আছোঁ ঘৰৰ পিছফালে উপায় নাই মনটো বেয়া লাগিছে কিন্তু নিৰ্দিষ্ট কোনো বিষয়ো নাই বাৰু তথাপিতো আপোনাৰ লোকৰ মাজত মোৰ মনৰ ভাৱ আপোনালোকৰ লগত ভাগ বতৰা কৰিবলৈ এই ভিডিঅ'টো বনাইছোঁ আপোনালোকে যেন কোনেও বেয়া নাপায় আৰু মোৰ ভাইটি এজনৰ অনুৰোধত ফেচবুক যোগে চিনাকি হোৱা মঙ্গলদৈৰ ভাইটি মুস্তাফ খানৰ অনুৰোধত আজিৰে ভিডিঅ'টো বনাইছোঁ ভাইটি মুস্তাফ খান তোমাৰ অনুৰোধ ৰক্ষা কৰিলোঁ তুমি ভিডিঅ'টো চাবা ভাইটিজনে কৈছিল যে দাদা আপোনাৰ ভিডিঅ'বিলাক আপুনি কথাখিনি বৰ সুন্দৰভাৱে ধৰি ৰাখে আৰু সুন্দৰভাৱে বুজাব জানে নাজানো দেই মই নিজৰ ফালৰ পৰা কৈছোঁ মই একদম নিঃ মানুহ একদম জ্ঞানে বিদ্যাই একেবাৰেই নিম্ন খাপৰ নাজানো তথাপিও ভাইটিজনে কৈছে যেতিয়া অকণমান উৎসাহ পাইছোঁ আৰু এই ক্ষেত্ৰখনৰ লগত ইউটিউব ক্ষেত্ৰখনৰ লগত একেবাৰেই নতুন ভাইটিৰো এটা ইউটিউব চেনেল আছে আপোনালোকে পাব বা মই ডেছক্ৰিপশ্যনত দিম বাৰু তেওঁৰ লিংকটো আপোনালোকে ছাৰ্চ কৰি চাব পাৰে ছাবস্ক্ৰাইব কৰিব সেই ভাইটিজনৰ অনুৰোধতহে মই আজি অকণমান মানে অনুপ্ৰেৰণা পাই আজিৰ এই ভিডিঅ'টো কৰিছোঁ আজিৰ এই ভিডিঅ'টোত সেইকাৰণে মোৰ নিজৰ মুখখন কিছু সময়লৈকে দেখা নাই আপোনালোকে বেয়া নাপাব এই চৰাইৰ এই সন্ধিয়া সময়ত চৰাইৰ এই মাত এই গছ গছনিৰ পৰিৱেশ অজোৱা বেলিৰ এই আকাশখন দেখাইছো আৰু কিছু ক্ষেত্ৰত আমাৰ এই প্ৰকৃতি আমাৰ এই পৰিৱেশে আমাক যেন কিছু অনুপ্ৰাণিত কৰে গতিকে আপোনালোকৰ এই সমগ্ৰ কিদৰে বহাগৰ বৰষুণ পাইখেউজীয়া হৈ উঠিছে আমাৰ এই পথাৰখন আপোনালোকৰো পথাৰখন চাগে সেউজীয়া হৈছে সঁচাই সেউজীয়াৰ এটা মাদকতা আছে নিশ্চয় আৰু কি সুন্দৰভাৱে এই খাল বিলবিলাক ভৰি গৈছে পানীৰে নতুন মাছবিলাকে পোনা মেলিছে অৰ্থাৎ মাছবিলাকে পোনা মেলিবৰ হৈছে কিছুমানে মেলিছে ভাবিলেই ভাল লাগে কিবা সম্ভাৱনা তথাপিতো এই সম্ভাৱনাৰ মাজতে আমাৰ দুৰ্ভাৱনা চলি আছে আশা কৰোঁ দুৰ্ভাৱনাখিনি পৃথিৱীৰ এই মহামাৰী সোনকালে নিপাত যাওক তাৰে কামনা কৰিছোঁ অন্তকৰণেৰে আৰু শেষত শেষত আৰু এটা কথা কৈছোঁ আপোনালোকক আৰু এটা বিশেষ কথাৰ বাবে আজিৰে ভিডিঅ'টো কৰিছো আপোনালোকে বেয়া নাপাব যোৱা পঁচিছ এপ্ৰিল দুহেজাৰ বিছ তাৰিখে আমাৰ এই চেনেল অৰ্থাৎ মোৰ এই প্ৰতিধ্বনি চেনেল দা ইকৰ প্ৰতিধ্বনি দ্য ইকৰ জৰিয়তে এটা ঘোষণা কৰিছিলোঁ যে আমি এটা প্ৰতিযোগিতাৰ অনুষ্ঠিত কৰিছোঁ এক পৃষ্ঠাৰ গল্প বুলি সমসাময়িক বিষয়ৰ ওপৰত এক পৃষ্ঠাত লিখি পি ডি এফ আকেৰে মোৰ হোৱাটছএপ নাম হোৱাটছএপ নম্বৰ বা ইমেইল আইডিত পঠাবলৈ দিছিলোঁ ইতিমধ্যেই বহুকেইজনে সঁহাৰি জনাইছে আজিৰে ভিডিঅ'ৰ জৰিয়তে যিসকলে মোক ইমেইল আৰু হোৱাটছএপ যোগে তেওঁলোকৰ সৃষ্টিসমূহ প্ৰেৰণ কৰিছে মই তেওঁলোকলৈ আন্তৰিকতাৰে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু তেওঁলোকক মই নিজৰ যিসকলে ইমেইল বা হোৱাটছএপত দিছে তেওঁলোকক মই প্ৰাপ্তি স্বীকাৰ কৰি মেছেজো দিছোঁ গতিকে আৰু এটা আকৌ এবাৰ কৈছোঁ যে আৰু আজি দহ তাৰিখ আৰু আজিৰ পৰা আৰু পোন্ধৰ দিন আছে আপোনালোকৰ এই সময়সীমাক আৰু বেছিদিন নাই গতিকে যিসকলে আপোনালোকৰ গল্পসমূহ সজাইছে গল্পসমূহ আপোনালোকৰ শেষ হৈছে লিখা তেখেতসকলে পলম নকৰি সোনকালে মোৰ ইমেইল আৰু হোৱাটছএপ যোগে প্ৰেৰণ কৰক সোনকালে আমি ইয়াৰ পিছত আৰু কিছু আমাৰো কাম আছে যে এইখিনি আকৌ আমি ধুনিয়া প্রিন্ট আউট উলিয়াই আকো বিচারক সমূহ বিভাগে বিভাগে পঠিয়াব লাগিব তিনজন বিচারক দিব লাগিব তার আমি কৰি কিছু যাবতীয় কামে আছে আর লকডাউন খোলার পিছতে খুব সম্ভবত আমি পুরস্কার বা বিতৰণৰ বাবে এটা অনুষ্ঠানৰ আয়োজন কৰিম আৰু ইয়াৰ পিছৰ ভিডিঅ'টোত আমি যিসকল মহান পুৰস্কাৰদাতাই স্বাস্থ্যৰে আগবাঢ়ি আমাৰ চেনেলত এই প্ৰতিযোগিতাৰ পুৰস্কাৰসমূহ প্ৰদান কৰিছে আৰু মানপত্ৰ বা কিতাপ পত্ৰপোলাখিনি তেওঁলোককো চিনাকি কৰিলেও যত্ন কৰিম গতিকে আপোনালোকে পলম নকৰিব মনত ৰাখিব গল্প জমা দিয়াৰ অন্তিম তাৰিখ হৈছে অহা পঁচিছ মে' দুহেজাৰ বিছ গতিকে পলম নকৰিব শীঘ্ৰেই আপোনালোকৰ গল্পটো আমাৰ ইমেইল বা হোৱাটছআপযোগে পঠিয়াই দিয়ক বিশেষ নকওঁ শেষত এটাই অনুৰোধ কৰিম আপোনালোকে যে আমি সদায় বাৰে বাৰে চৰকাৰ কিম্বা প্ৰশাসন বা আমাক বিভিন্ন প্ৰকাৰৰ নিউজ চেনেলেই হওক বা বাতৰি কাকতসমূহে হওক খুব সুন্দৰভাৱে কৈ আছে যে আপোনালোকে ঘৰত থাকক প্ৰয়োজন নহ'লে নোলাব মাস্ক ব্যৱহাৰ কৰাত বাহিৰৰ বাবে ছ'চিয়েল ডিষ্টেঞ্চ মানি চলক চেনিটাইজাৰ ব্যৱহাৰ কৰক মানে হাত ভৰি পৰিষ্কাৰ ধুই আহি ঘৰ সোমাওক বাহিৰৰ পৰা আহিলে গতিকে সেইখিনি মানি চলক আৰু পৰাপক্ষত আপোনালোকৰ কাম নহ'লে আপোনালোকে কোনেও যেন বাহিৰত ওলাই নাযায় সেইখিনিয়ে বিশেষ নকওঁ আপোনালোকেও জানে তথাপিতো আপোনালোকক আৰু একবাৰ কৈছোঁ যে আমাৰ সমাজখন আমি থাকিলে ভাল লাগিব মই জীয়াই থাকিম মানে অকল মই জীয়াই থাকিলে বা আমি জীয়াই থাকিলে নহয় আপোনালোকেও জীয়াই থাকিব লাগিব এই সুন্দৰ এই পৃথিৱীত গতিকে আজি যে আমি জীয়াই আছোঁ পৃথিৱীত ইমান কৰোণা আক্ৰান্ত ৰোগীসমূহৰ মাজতো আমিও যে এই বেমাৰত পৰা নাই সেইটোৱে আমাৰ জীৱনৰ আজিৰ তাৰিখত এইখিনি সময়লৈকে আটাইতকৈ বিস্ময়কৰ কথা গতিকে এই জীৱন বৰ অনুপম এই জীৱন আৰু দুনাই পাবলৈ নাই গতিকে সামান্য ভুল এটাৰ বিনিময়ত আপোনাৰ বহুমূলীয়া জীৱনটো হেৰুৱাটো ময়ো নিবিচাৰোঁ গতিকে আপোনালোকক অন্তকৰণেৰে প্ৰাৰ্থনা জনাই কৈছো আপোনালোকে কোনেও যেন বিনা কামত বিশেষ প্ৰয়োজনবোধ নহ'লে আপোনালোকে বাহিৰত নোলায় গতিকে সকলোৱে ঘৰত থাকক সুৰক্ষিত থাকক ধন্যবাদ জয় আই অসম